নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আশা কৰোঁ চবেই ভালে আছে, ময়ো আপোনালোকৰ দ্বাৰা ভালে আছোঁ। এইখনত আপোনালোকক এখন গেৰেজ দেখাম, যাত আপোনালোকে গাড়ীৰ কাম কৰাব পাৰিব। সকলো ধৰণৰ ইয়াত কাম হয়, আপোনাৰ কাৰ ৱাশ্বিং, মেকানিকেল কাম আৰু গাড়ীত টেফলন কৰা হয়। আপোনাৰ ডেণ্টিং আৰু পেইণ্টিঙৰো কাম হয়। এক্সিডেণ্ট গাড়ী থাকিলে আপোনালোকে ইয়াত বনাব পাৰে, কম খৰচতে বনোৱা হয় ইয়াত। বলক ভিডিঅ'খন আৰম্ভ কৰোঁ আৰু গেৰেজখনত কি আছে ফেচিলিটি আপোনালোকক দেখাব। যদি আপোনালোকৰ তাত প্ৰাইভেট গাড়ী আছে তেনেহ'লে ইয়াত আহি কেনে বনাব পাৰে, কম খৰচতে বনোৱা হয়। তো আজিৰ ভিডিঅ'খন ইমানখিনিতে শেষ হ'ল। আপোনালোকে যদি ভাল লাগে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিব, আৰু চেনেলখন যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। গুড বাই।